Namaskar, studio moi Anirban Pathak. Aji majnikhar porai Guwahatit arambho hobo sampurna lockdown. Purbotkoi kothor hobo ei lockdown. Bondho thakibo bibhinno sarkari besarkari onusthan protisthan, mandir masjid girja jatayat byabostha ittyadi. Bondho thakibo sokolo ottyabashyakiyo khadya samagrir dukan porjonto. Aji majnikhar pora 14 dinor babe hobo ei lockdown. Kintu এইবাৰ লকডাউনত সাধাৰণ লোকে লঘুনে থাকিবলগীয়া এটা পৰিস্থিতিৰ উপক্ৰম হৈছে 14 দিনৰ বাবে নিজৰ প্ৰয়োজনীয় সামগ্ৰীখিনি ক্ৰয় কৰি ৰাখিবলৈ এতিয়া বহুতেই হাহাকাৰ কৰিবলগীয়া হৈছে গুৱাহাটী মহানগৰীত যোৱা শুকুৰবাৰে বিত্ত তথা স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদমেলযোগে এই লকডাউনৰ কথা ঘোষণা কৰিলে আৰু তেওঁৰ সংবাদমেলৰ মাত্র কিছু সময়ৰ পাছতেই গুৱাহাটীত সৃষ্টি হল এটা অনাকাংক্ষিত পৰিস্থিতিৰ মাত্র কেইটামান ঘণ্টাৰ ব্যৱধানত বজাৰত জুই চাই দাম সৰ্বসাধাৰণ লোকে বজাৰৰ বস্তুত হাত দিব নোৱাৰা এটা অৱস্থাৰ সৃষ্টি হল গুৱাহাটী মহানগৰীত এই সময়খিনিৰ ভিতৰত আলু প্ৰতি কেজিত 50ৰ পৰা 60 টকা পিয়াজৰ দাম 60ৰ পৰা 80 টকা প্ৰতি কেজিত মসুৰ দাইল 1ৰ পৰা 120 টকা প্ৰতি কেজিত মগু দাইল 120 টকাৰ পৰা 140 টকা কণীৰ প্লেটত 200 টকাৰ পৰা 250 টকা পৰ্যন্ত হলগৈ যিহেতু 14 দিন ধৰি লকডাউন চলি থাকিব 7 দিন ধৰি কোনো ধৰণৰ দোকান নুখুলিব গতিকে গুৱাহাটী ৰাইজে আগতিয়াকৈ নিজৰ প্ৰয়োজনীয় সামগ্ৰীখিনি গুটাই ৰাখিবলগীয়া হৈছে কিন্তু এনে সময়ত এনে ধৰণৰে জনসাধাৰণৰ মূৰত মাধমাৰ হুধুৱা হৈছে প্ৰশ্ন হয় এই দাম চৰকাৰী অনুমোদিত নেকি যদি সরকারে নির্ধারণ কৰি দিয়া দাম নহয় তেনে হলে ইয়া সরকারখনৰ চৰম বিফলতা নহয়নে যোৱা 2-3 দিন ধৰি সৰ্বসাধাৰণে অত্যাধিক মূল্যত সামগ্ৰী ক্ৰয় কৰি আছে কিন্তু অসম চৰকাৰৰ যোগান বিভাগৰ এই ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব দেখা যোৱা নাই কোনো ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰিলে অসমৰ যোগান বিভাগে কোনো ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰিলে প্ৰশাসনে যাৰ বাবে খুব প্ৰকাশ কৰিছে এতিয়া লকডাউনৰ বাবে বজাৰলৈ অহা জনতাই জনতাই কি কৈছে আমি শুনাও বিচাৰিছো কিছুমান বস্তুৰ দাম হয় এবিলাকতো তেওঁলোকে তাতে ডিস্পুট বহি আছে তেওঁলোকৰ কি আছে নোৱাৰো যিটো লকডাউন ঘোষণা কৰিছিলে কোনো ব্যৱধান নাই কোনো হেৰি নাই ইয়াত যথেষ্ট সংখ্যক কোনো মাস্কৰ নাই কিছুমানতো মাস্কনে পিন্ধা নাই আৰু গাৰ্ড লগাই পিনে বহি কৰি আছে বজাৰ দাম দুগুণতকৈ বেছি আছে কণী আছিল তোমাৰ কালি 140 টকা আজি 250 টকা দুগুণ নহয় জানো এইবিলাক সব তেখেতে তাতে যোগান মন্ত্ৰীৰ কথা হ'ব লগা হেৰি নাই তেওঁ তাতে বহি থকাই ভাল মানে কৰোণা সুযোগ লৈ আচলতে দাম বৃদ্ধি কৰি ৰাজকোষলৈ ধন নিজৰ পকেটত ভৰাইছে চবৰে চাই চিতি হ'ব লাগিছিলে দাম কাৰণ চবৰেতো তেনেকুৱা ধৰক ধনী মানুহখিনি পাৰিব দুখীয়া মানুহখিনিৰ কাৰণে দিগদাৰ হ'ব আচলতে চৰকাৰ মানুহ আমি এতিয়া কিনিবলৈ আহিছোঁ যিটো পইচা আমি আৰু কিমানকৈ কিনিছে আপুনি আলু এতিয়া 60 টকাকৈ কিনিছে আপোনাৰ 60 টকা কেজি হয় মূল্যবৃদ্ধিৰ ওপৰত চৰকাৰৰ কোনো নিয়ন্ত্ৰণ নাই লকডাউন আৰম্ভ হ'বলৈ মাত্ৰ কেইটামান ঘণ্টা বাকী থকা অৱস্থাত এতিয়া কিছু সময়ৰ পূৰ্বে যোগান বিভাগে গুৱাহাটীৰ ঠায়ে ঠায়ে অভিযান চলাইছে বুলি আমি খবৰ পাইছোঁ তাকো যেতিয়া বিভিন্ন বাতৰি প্ৰকাশ পালে বহুতে আপত্তি কৰিলে বিহুতে প্ৰতিবাদ কৰিলে তেতিয়া এইদৰে তেওঁলোকে বজাৰে বজাৰে অভিযান চলাবলৈ আহিল যিখিনি সময়ত অভিযান চলাইছে ক'বলৈ গ'লে প্ৰায় সংখ্যক লোকে নিজৰ প্ৰয়োজনীয় সামগ্ৰীখিনি ক্ৰয় কৰি ইতিমধ্যে সামৰিছে অসাধু ব্যৱসায়ে যিমান পাৰে সিমান গ্ৰাহকৰ পৰা ইতিমধ্যে লুটিলে তেনে সময়ত মন্ত্ৰী ফণীভূষণ চৌধুৰীৰ যোগান বিভাগ হাৰ পালে দোকানবিলাক বন্ধ কৰিবলৈ মাত্ৰ অলপ সময় বাকী আছে আৰু এইখিনি সময়ত যোগান বিভাগে অভিযানৰ এখন নাটক ৰচিলে ইপিনে বজাৰত ব্যৱসায়ে কৈছে পাইকাৰী বজাৰত সামগ্ৰীৰ নাটনি হৈছে ইয়াৰ ফলত দাম বাঢ়িলে কিন্তু এই নাটনি কিয় হ'ল কি ক'লে ব্যৱসায়ে এবাৰ শুনাব বিচাৰিছোঁ তাতে আমি কিনি গ'লো আলু কিমানকৈ কিনিছে আলু আমি কিনিছোঁ আপোনাৰ ই এইটো 45K তাৰ পৰা কাটা ওজন পৰিছে আৰু আমাৰ আহি কেনে ভাড়া চাৰা দি 50 পৰিছে কিমান টকা বিক্ৰী কৰিছে আলু 60 টকা আলু 60 টকা বিলাহী আপোনাৰ 80 টকা কেৰেলা 80-70 কেইটা কেৰেলা কেৰেলা 60 গাজৰ আপোনাৰ পোৱা
30 টাকা 40 টাকা এনেকে বিকি আছো তার বস্তু দাম বেদি হইছে নাকি লোক বহুত দাম তার মানে আমার ইয়াতে যে ভি হোলসেল রেট তার তার আরো বেশি জি হোলসেল রেট বহুত ভি বহুত ভি এই লকডাউনের কারণে বাড়িছে নাকি লকডাউনের কারণে বাড়িছে নাকি লকডাউনের কারণে গম না পাও দাদা এটা আমি আগর বড়াই ব্যাপার করি আছো এটা তো বহুত কি হয়ে গেছে ভিড় বাজে যায় মাল নি দিয়ে পয়সা অ্যাডভান্স দিলেও মাল না পাও যে সঁচাকৈ সামগ্ৰীৰ নাটনি হৈছে নেকি নে সামগ্ৰীৰ কৃত্ৰিম নাটনি ঘটাই দাম বঢ়োৱাৰ এটা কূটকৌশল কৰা হৈছে লকডাউনৰ আছিলালৈ যিখিনি সময়ত এটা সংকটপূৰ্ণ অৱস্থা চলি আছে সেই সময়খিনিত কিয় এইদৰে বজাৰত সামগ্ৰীৰ নাটনি হ'ল কিয় এইদৰে বজাৰত আকাশলংঘী মূল্য বৃদ্ধি হ'ল এয়া নিশ্চয়কৈ অসমৰ সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন বিজেপি অগপ বিপিএফ চৰকাৰৰ এক চৰম বিফলতা যোৱা মাৰ্চ মাহৰ পৰা লকডাউন চলি আছে যাৰ ফলত বহু লোক উপাৰ্জনহীন হৈ পৰিছে বহুতে চাকৰি হেৰুৱাইছে বহুতৰ ব্যৱসায় বন্ধ হৈছে আৰ্থিক অনাটনত ভুগি বহু লোকে এতিয়া হাহাকাৰ কৰি আছে যোৱা 2 জুনৰ পৰা দেশত আনলক প্ৰক্ৰিয়া আৰম্ভ হৈছিলহে মাত্ৰ লাহে লাহে দুই এজনে কাম আৰম্ভ কৰিছিল তেনে এটা সময়ত পুনৰ লকডাউন আৰম্ভ হৈছে পুনৰ লকডাউন ঘোষণা হৈছে তাৰ প্ৰাক মুহূৰ্তত এইদৰে মূল্য বৃদ্ধিৰে ৰাইজৰ ওপৰত এটা হাহাকাৰ জাপি দিয়া হৈছে কিন্তু কুম্ভকৰ্ণৰ নিদ্ৰাত থাকিল অসম চৰকাৰ অসমৰ যোগান বিভাগ নমস্কাৰ।